চেহেৰা তো চাইছা আৰু তুমি তুমি কি শর্ত দিছা শর্ত মই দিম মোৰ কি একো নাই বুলি ভাবিছা মন কাকতি হয় তুমি যদি শর্ত নিদিয়াও তেতিয়াও মই তোমাক বিয়া নকৰাও শুনিলা তো মন কাকতি সেক্রেটারিয়েট ডিসপুর এটা চাকৰি কৰো দালালি নকৰো নহয় আহিলে মানে কিবা এটা ভালো লাগে দেচোন মানে অকমান গৌরব অনুভব হয় আমি যে অকমান উপরত মানে লোরার ঘর দেসুন ই ঠিকই কইছে এবার পা আহিলে ভাল দরে খুদি বুঝি লব লাগিব এই ইমান কামুরর খাব নরি দে কাটি দিও রা ওয়ালি লয় আসা ফোন করি যাও রা কথা তো কি জানি লও ককা মই মানে হেৰি চাকৰি এটা পালো হ্যাঁ কি হল সকাল হব বলি তো আই মরিমি আনবিলা সম্পত্তি থাকলে কি হল সকাল হব লাগিব আই নহয় মানে ককা এই চাকৰি ওলাল ইন্টাৰভিউ দি দিলো তাতে চৰকাৰী চাকৰি পাই গলো পৰহি জইন কৰিছো চেক্ৰেটেৰিয়েটত কি কথা কৈছ তই চৰকাৰী চাকৰি মানি তই জইন কৰিলি মোক তই এতিয়া হেইন ফাম কৰিছা তোর মাল বাপের কত এই ই থাক ক্লাস হেমন্ত কল আছে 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 নাই নাই I nonsense, third class, Bazi. I don't look at you again. Come on, Yanaka. I'm a horrible. I'm believe I'm a lady. Ah, talk my silom. Iman half of all the bottom as it is. Taku my pongola. Eh, who is he got one on this? Eh, who is he? এতিয়া এই ভাল খবৰটো গোটেই গাঁৱৰ মানুহক দিব লাগিব কেপিটেল এক্সপ্ৰেছ চাওঁ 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 তুমি সেইজনে এইজন হয়তো আপুনি বা কোনজনৰ কথা ক'লে সেইজন সেইজন সেইজনে মানে এইজন হয়তো হয় সেইজনে এইজন নহয় মানে বহুদিন দেখা নাই যে পাহৰিয়ে গৈছো বাৰু তুমি হঠাতে নিৰ্দিষ্ট হৈ যোৱা প্ৰাণী নেকি হে বহুদিন দেখা নাই যে ক'লৈ গৈছিলা ক'ত গৈছিলো ক'ত গৈছিলো নুসুধিব সুধিলে মোৰ কলিজাখন কিবা ফাটি যায় কলিজা ফাটি যোৱা কি ঘটনা হে এতিয়া ক'লে এখন ইতিহাসেই ক'ব লাগিব এটা হিয়া ভগা কাহিনীৰ ইতিহাস বহুত সময় লাগিব চে শুনিবলৈ মন গৈছে সময়ো নাই হ'ব দিয়ক কেতিয়াবা সময় পালে ঘৰত বহি লৈ চাহ তাহ খাই শুনাম হেৰা এটা কাম কৰিবা বৰ যদি হিয়া ভগা কাহিনী হয় তেতিয়াহ'লে কোনোবা ভ্ৰাম্যমান থিয়েটাৰৰ নাট্যকাৰক বিক্ৰী কৰি দিবা কিমান নোৱাৰো হিন্দী তেলেগু তামিল ইংৰাজী চিনেমা চাই চাই নাটক লিখি থাকিব হে এটা কামো হ'ব মৌলিকো হ'ব বৰ ভাল বুদ্ধি দিলে হে থেংক ইউ মই এতিয়া গৈ থাকোঁ মুণ্ডাৰ কাম এটা আছে হে মুণ্ডাৰ আকৌ কি কাম হেৰা কোনোবা ছোৱালী তোৱালীৰ কথা নেকি ছোৱালী তোৱালী মানে কিহৰ ছোৱালী মুণ্ডৰ এতিয়া সেইটোৱেই জ্বলন্ত বিষয় ভাৰত চীনৰ যুদ্ধতকৈও আটাইতকৈ ডাঙৰ চৰ্চাৰ বিষয় মুণ্ডৰ বিয়াখন চাকৰিডাল হ'ল যেতিয়া আৰু বিয়াখনহে বাকী আছে ঠিকেই কৈছে পিছে মই এতিয়া অন্য এটা কামতহে গৈ আছোঁ এই মুণ্ডাৰ টেবুলখনত বোলে কাৰোবাৰ নজৰ পৰিছে তাকে জলকীয়া উভতাই পুতিব লাগিব মই অথনি এজনক কৈ থৈ আহিলোঁ এতিয়া লৈ আহোঁগৈ একেবাৰে মন্ত্ৰপুত জলকীয়া মই কথাটো শুনিছো আগতে ফুটবল খেলিবলৈ যাওঁতে গ'ল পষ্টৰ ওচৰত পুতি থৈছিল এ কাম কি দিয়ে ক'ব নোৱাৰো এ 110% গেৰাণ্টি আপুনি চাই থাকক মই মুণ্ডাক ক'ৰ পৰা ক'লৈ লৈ যাওঁ গৈ থাকো হ'ব পায় ওপৰৰ পৰা তললৈ তলৰ পৰা ওপৰলৈ ক'লৈ নিয় নি থাক কেৱল চাকৰিটোৰ পৰা বাহিৰ নকৰিবি বহুত কষ্ট কৰি চাকৰিটো পাইছে চাকৰি যাব লাগিলে বলিয়া হ'ব কাকতে বোলো কাকতে অ কাকতে অ কাকতে অফিচৰ পৰা অহাই নাই নেকি এতিয়াও বোলো কা অ কি হে বৰাদেউ বক ঐ ঘৰত থাকিবলৈ দেখোন মনে নকৰা হৈছে অফিচৰ পৰা আহিছিলেহে আহিয়ে ওলাই আহিলে অকলে অকলে ঘৰডালত কি কৰিব হে ভাল নালাগে আৰু
বৰানি নাই কাৰণে এতিয়া ঘৰত অকলে অকলে থাকি বেয়া লাগে। থাকিলে দেখোন দুইটাই কুকুৰ মেকুৰীৰ নিচিনা কাজিয়া কৰি থাকে। হেৰি কাকতি, আপুনি বিয়া পতা মানুহ হৈ এইষাৰ কথা ক'ব নালাগিছিল দেই। সেইবোৰ হ'ল আপোনাৰ সৰু সুৰা মান অভিমান, কাজিয়া বুলি নকয় নহয়। অঁ ঠিকেই কৈছে। পিছে এতিয়া লৰা লৰিকৈ আহিলে যেতিয়া চাহ একাপ খাব নিশ্চয়। সুধি লাজ কিয় দিয়ে হে? চাহ একাপ হ'লে বেয়া নহয়। আহোঁতে ৰাস্তাত ভাবিছিলোঁ বোলো ৰেণুৰ দোকানৰ পতঞ্জলী পকৰি কেইটামান লৈ যাওঁ নেকি, পিছতে ভাবিছোঁ পকৰি বা আকৌ আপোনাৰ চাহৰ লগত চলে নে নচলে, সিবিধৰ লগততো আপোনাৰ নহ'লেই নহয়। এই হ'ব দিয়ক, আমাৰ এওঁকে কওঁ পকৰি বনাবৰ কাৰণে। অৱশ্যে আপোনাৰ ৰেণুৰ দোকানৰ নিচিনা সোৱাদ বা হয়নে নহয়? অঁ বিষয়টো, কিন্তু মই চাহ খাবলৈ অহা নাছিলোঁ। এই সেই নহয়, মোন আহিল নেকি? আহিলে, কিবা দৰকাৰী কথা আছিল? নহয়, সেই টেবুলখনৰ বিষয়ে কিবা এটা সুধিব লগা আছিল। বৰা আংকল, কিবা বিবাহ সংক্ৰান্তীয় কথাতে আহিছে চাগে? সেই প্ৰজেক্টটো মই দুদিনমানলৈ বন্ধ ৰাখিছোঁ দেই। তোমাৰ চাকৰিটোৰ বিষয়ে দুআষাৰ ক'বলৈ আহিছোঁ। মানে কথাটো হ'ল, তুমি পাৰিলে পেঞ্চন বিভাগটোৰ পৰা বেলেগ এটা বিভাগলৈ ট্ৰেঞ্চফাৰ। আৰে কি কথা কয় হে, ইমান ধুনীয়া ব্ৰাঞ্চ এটা পাইছে, কিহৰ কাৰণে কি ট্ৰেঞ্চফাৰ ল'ব? বুজকচোন, মোনে জইন কৰিছেহে, অফিচৰ টাং টিঙালিবোৰ এতিয়াও ভালকৈ শিকাই নাই। সেইটো বিভাগত কাম কৰিলে অফিচৰ বাকীবোৰৰ চকু পৰিব, মোনক অপকাৰো কৰিব পাৰে। ৰাইট, আপুনি কথাটো ঠিকেই কৈছে। নাথ শইকীয়ানী এইবিলাকেতো টঁ টঁকৈ চাই আছে, সেইবোৰে অফিচ ঢুকি নাপায়গৈ। নাই নাই দে বৰা আংকল, মই নেৰো নেৰো, এইটো ব্ৰাঞ্চ নেৰো, কৰিয়ে ভাল লাগে, পেঞ্চন ব্ৰাঞ্চ কৰি ভাল লাগিলে নহ'ব নহয়। সেইবোৰ হ'ল টকা ঘটাতে বল, কিন্তু তুমিতো টকা ঘটিম বুলি ভবা নাই। নহয় মানে গুৰুত্বপূৰ্ণ যে, সেইকাৰণে আৰু। হ'ব দিয়ক, মেনেজ কৰিম মই কিবা কৰি, আপুনি চিন্তা কৰি নাথাকিব। আচ্ছা মই অলপ ওলাই যাওঁ, আপোনালোক বহক যোৱা। অৰে বৰাদেউ, কৈ লাভ নাই বুজিছেন নাই, অফিচৰ হাল চাল বুজি উঠা নাইতো। হ'ব দিয়ক, সেইবিলাক নিজে নিজে মেনেজ কৰিব, চব কথাটো আৰু মাথা মাৰি থাকিব নোৱাৰি। বাৰু বহক, আপোনাৰ চাহ কাপৰ কথা এওঁক কৈ আহোঁ। কাকতিয়ে কথাটো বৰ লাইটলি লৈছে নেকি? নতুন নহয়, বুজাব লাগিব, নহ'লে বিপদত পৰিব। ঠিক আছে, চাহ কাপ খাই লওঁ। দীপক, আই দীপক, দৰা সজা খুলি কি কৰিছে? দীপক হেই, ক'ত গলি? দেখিছে কি যে ফটোবিলাক কি লগাই থয় নহয়, মস্ত থাৰ্ড ক্লাছে। এনেকৈ পিছফালৰ পৰা মানুহক চিঞৰে নেকি? ঢেটেকা, মই লাহেকৈহে মাতিছিলোঁ। লাহেকৈ মাতিছিলি, এইটো কাণ্ড জ্ঞান নাই, লাহেকৈ মাতিছে সি। মোৰ হাৰ্টখন ঠিকে আছে বুলিহে, চব ঠিকে থাকে থাকিলে। ঐ এনেকৈ মানুহক পিছফালৰ পৰা নিচিঞৰিবি। হ'ব দিয়ক, চৰি। চাইফলা, এইখিনি লাগিলে থিয় থাক। এতিয়া তই মোক এটা কথা কচোন, তই মোৰ কামটো কি কৰিলি? হা, পইচা 200 টকাটো লওঁতে যে থাপ মাৰি লৈ ল'লি, কামটো সময়ত যে তোক একদম মানুহটোৱে নেদেখা হৈ গ'ল। ঐ পইচা লওঁতেতো ল'লি, তই মোৰ ওচৰলৈ যাব লাগিছিল নে মই তোৰ ওচৰলৈ আহিব লাগিছিল? কামটো তই সময়মতে কৰি দিব লাগিছিল নে মই তোৰ ওচৰলৈ এতিয়া আহি সুধিব লাগিছিল? ঐ মোৰ তোত আছে নাই, মইতো আপোনাৰ কামতে দৌৰি আছো না এইকেইদিন। এইকেইদিন তোক দিছিলোহে। তাকেতো, এতিয়াতো মই আপোনাৰ কামতে গৈছিলোঁ। হ'ব, মোক তই এক্টিং কৰি দেখুৱাব নালাগে, এক্টিং জানো মই। সি মোৰ কামত ঘূৰি ফুৰিছে। ঐ কাম কৰিব নোৱাৰ যদি 200 টকা ঘূৰাই দে। ঐ দা, আপুনি মোক অবিশ্বাস কৰিছে, এতিয়াতো মই আপোনাৰ কামতে ওলাই গৈছিলোঁ, কিন্তু পিছবেলা এইবোৰ কাম নহয়, বহুত জয়াল কাৰবাৰ। আচ্ছা ৰচোন, এই ধৰণৰ কামবোৰ গাঁৱতহে হয়, তই চহৰত ক'ত বিচাৰি পালি? এই গাঁও নগৰ কি আছে, চবতে এইবিলাক কাম হয়। তই মানুহবোৰক কেনেকৈ চিনি পাওঁ? এই পাওঁ আৰু। ঐ দা বহি লওঁ নেকি? বহ। থেংক ইউ। বুজিছে দা, ভালকৈ চলিবলৈ হ'লে ভাল মানুহ বেয়া মানুহ চবৰে লগতে আপুনি দোস্তি কৰিব লাগিব। কাইলৈ ৰাতিপুৱাই আপোনাৰ কামটোৱে কৰি দিব, গা ধুই উঠি প্ৰথম বোলে আপোনাৰ কামটোৱে ধৰিব, এইটো মা কামাখ্যা হ'ব। হয় নেকি? ঠিক আছে দে, ৰাতিপুৱাৰ মুঠতে কামটো কৰি দিলেই হ'ল আৰু। ঐ আমাৰ ইয়াৰ কিন্তু কাকো নক'বি দেই। ক'ব নালাগে, ক'ব নালাগে, এনেই হাঁহিব পিছত মোক। ঠিক আছে, কামটো হ'লেই হ'ল আৰু। হ'বতো, কিয় নহ'ব, গেৰাণ্টি দিছোঁ। ঐ দা, এই মন্ত্ৰী এমএলএবোৰে নিজৰ চকী ধৰি ৰাখিবলৈ আৰু আনৰ চকী লৰাবলৈ, এই যে মই আপোনাৰ কাৰণে যিটো মানুহৰ ওচৰত গৈছোঁ সেই মানুহটোৰ পৰা জলকীয়া যাই আনে। হয় নেকি? মই ক'ব নোৱাৰো নহয়, মুঠতে কামটো হ'লেই হ'ল আৰু। যদি কামটো হৈ যায় তোক আৰু 100 টকা এটা দিম দে, চাকৰি কৰা মানুহ কি প্ৰব্লেম আছে, দিম দে, খালি কাম হ'ব লাগিব,
সেইটো কিন্তু কলো কাইলৈ ৰাতিপুৱাই গৈ লৈ আহিবি অকে এইবোৰ দায়িত্ব মানে ল'বই নালাগে এনে এখন দেশ কয় অ' এই মানেশ্বৰ ডাল বা ক'ত গ'ল ঐ মানেশ্বৰ মানেশ্বৰ এতিয়া মোৰ যে চাকৰি নাই সেইটোৱে মোৰ দুখ হ'ল যেতিয়া সময় আছিল চাকৰি কৰিব বিচাৰিছিলোঁ তেতিয়া ল'ৰা ছোৱালীকেইটাই কষ্ট পাব বুলি কোনে চাকৰি কৰিবলৈ নিদিলে বিশ টকাটোৰ কাৰণে 180 টকা লোকচান কৰিব নোৱাৰি নহয় মই যে এক কথাৰ মানুহ সেইটো প্ৰমাণ কৰিব লাগিব টুথব্ৰাছ 65 rupees ke anchor white toothpaste ke saath Doritos Dinashop SBI Life Pulse Candy Quaker Oats Fuel for the Real Feet Officer Choice Nestle Maggie Airtel Postpaid Promise aru Kala Heat Anirban ji ketiya nunumai mor hidaye to tumi jikura jui jolala ki ketiya nunumai moi apuna lora deuta era moi tomak ketiya janma dilu he বিয়াখন পাতিলে অকমান আজৰি হম নহয় তাৰপাছত তহঁতৰ ফালে যাম দে মাতিম পাই কেলেই নামাতিম বাৰু তহঁতে কেলেই নামাতিম বুলি ভাবিলি নাই নাই ধেত পাহৰা নাই পাই ঠিক আছে দে থৈছোঁ দে হ'ব দে আৰা তোমাৰ ঢোল বজোৱা থোৱা হৈছে আৰু ঐ কি হৈছে আৰু কিমানক খবৰ দিবলৈ এতিয়াও বাকীয়ে আছে ইমানবোৰ মানুহক খবৰ দিলা কিন্তু দেউতাক এটা খবৰ নিদিলা দেউতাক কেলে দেউতাক আপুনি খবৰ দিয়া নাই নেকি মইনো কাক খবৰ দিছোঁ কাৰোবাক যদি পাইছোঁ কৈছোঁ তুমিতো ফোন এটা কৰি দেউতাক খবৰ এটা দিব পাৰিলাহেঁতেন দেউতাৰ বৰ খং উঠিছে দুখো পাইছে চাগে মোক বৰ মৰম কৰেতো এতিয়া চব দুখ মোকে জাপি দিছে কিয় বাৰু কওকচোন আপোনাৰ নিজৰ দেউতা হয় মোতকৈ আপোনাৰহে বেছি দায়িত্ব থাকিব লাগে মইতো মোৰ ফালৰ চব মানুহকে খবৰ দিছোঁ তাৰমানে তুমি ক'ব খুজিছা দেউতা তোমাৰ মানুহ নহয় বেলেগ মানুহ হেৰি মই তেনেকৈ কোৱা নাই নহয় মই মোৰ ফালৰ মানুহ বুলিহে কৈছোঁ কথা একেটাই বিয়াৰ আজি ইমান বছৰ পাৰ হৈ গ'ল নিজৰ মানুহ বুলি ক'লে সদায় মাকৰ ঘৰৰ মানুহখিনিহে নিজৰ হয় গিৰিয়েকৰ ঘৰৰ মানুহখিনি কেতিয়াও নিজৰ নহয় হেৰি চাওক কথা বহলাই নাথাকিব দেই আপোনাৰ এটা কি দায়িত্ব আছিল নেকি হা চব সম্পৰ্ক মই ৰাখিব লাগিব নেকি শুনা তুমি অফিচলৈ নোযোৱা তুমি ঘৰতে থাকা তোমাৰ হাতত এটা ফোন আছে তোমাৰ হাতত যথেষ্ট সময় আছে তাৰমানে মোৰ চাকৰি নাই সেইকাৰণে চবকে ফোন কৰাৰ দায়িত্ব মোৰ হেৰি চাওক মই ঘৰখনত থাকি অকল মহ মাখি মাৰি নাথাকো আপোনাৰ অফিচত চাকৰি কৰা কেইজনীতকে মোৰ সময় কমহে থাকে এতিয়া মোৰ যে চাকৰি নাই সেইটোৱে মোৰ দুখ হ'ল যেতিয়া সময় আছিল চাকৰি কৰিব বিচাৰিছিলোঁ তেতিয়া ল'ৰা ছোৱালীকেইটাই কষ্ট পাব বুলি কোনে চাকৰি কৰিবলৈ নিদিলে কোনে এতিয়া চাকৰি নাই যে সেইটো কাৰণে মই ভেলুলেছ হৈ গ'লো ইমানেই যদি মন আছিল আনিব লাগিছিল চাকৰি কৰা এজনী মই মোক বিয়া কৰাওক মোক বিয়া কৰাওক মোক বিয়া নকৰালে মই মৰি যাম বুলি কৈ মই বিয়া হৈ অহা নাই নহয় ও সুৰাম তুমি কথাবিলাক ক'ৰ পৰা ক'লৈ পোনাইছা ঠিকেই কৈছো মই চাকৰি নথকা মাইকী মানুহতো মই গতিকে মই অপদাৰ্থ অলগদ্ধ সেইটো কেনো ক'ব বিচাৰিছে কৰিম কাইলৈ পৰা ময়ো কাম কৰিম আন নহ'লেও কোনোবা মানুহৰ ঘৰত গৈ হ'লেও কাম কৰিম মোৰ টকা ঘটাৰ ক্ষমতা নাই কাৰণে তেনেকৈ হাঁহিছে কাইলৈ পৰা ময়ো ওলাই যাম কোনে ভাত পানী ৰান্ধি খুৱাই খুৱাই থাকিব বাছ গা ভেঁচ পানী মে এতিয়া গোটেই ৰাতি মই নিচুকনি গীত গাব লাগিব তেতিয়াহে কাইলৈৰ পৰা পৰিৱেশটো অলপমান শান্ত হ'ব হে ভগৱান নাইটটো
গুড করে দিবা আর জেনে তেনে ৰাতিপুৱাই গৈ বিচনাতে মানুহজনক লগ ধৰিছোগৈ নহ'লে মোক এনেই সন্দেহ কৰি থাকিব বিশ টকাটোৰ কাৰণে 180 টকা লোকচান কৰিব নোৱাৰি নহয় মই যে এক কথাৰ মানুহ সেইটো প্ৰমাণ কৰিব লাগিব ডিউটি ইজ ডিউটি এতিয়ালৈকে দৰ্জাখন খোলা নাই যে কাৰেণ্টটো নাই নেকি আজিকালি মানুহ টাৱাত ওলমিবৰ কাৰণেহে কাৰেণ্টটো থাকে এনেই কাৰেণ্টডাল নাথাকে আমাৰ ঘৰত আগতে বুইছা এটা কুকুৰ পোৱালি আছিলে বহুদিন আগৰ কথা কুকুৰ পোৱালি মানে ভতুৱা কুকুৰৰ পোৱালি বুইছা সিও মানে এনেকে ৰাতিপুৱা আহি বুইছা এনেকে দুৱাৰ মুখতে ৰৈ থাকে হাইলাক তুমি এতিয়া যেনেকে থিয় হৈ আছা তেনেকে ৰাতিপুৱাই ৰাতিপুৱাই বৰ মৰম লগা কথা আশা কলে আপুনি অঁ বুইছানে বৰ মৰম লগা কুকুৰ পোৱালি আছিলে তোমাৰ নিচিনা নহয় হ'ব দিয়ক গাটো কিবা একদম বেয়া লাগি গৈছে অঁ তুমি বা কিয় আহিলা এতিয়া কুকুৰ পোৱালিটোক মৰমতে বিস্কুট খাবলৈ দিছিলো তুমিতো আৰু বিস্কুটৰ বাবে ৰৈ থকা নাই কোৱাচোন কিয় আহিলা কেলেনো মানে মই নাজানো কি কৰে কৰিব আপুনি খালি মুণ্ডাক দি দিব বহুত দেৰি ভুকিলোঁ সেই কুকুৰ পোৱালিটোৰ নিচিনাকৈ গৈ থাকোঁ আপুনি জলকীয়াকেইটা দিবলৈ নাপাহৰিব জলকীয়াৰনো কি কৰিব বাৰু অ' ভাল জাতৰ জলকীয়া চাকে সি পচাবলৈ আনিছে সেইটোৱে হ'ব পাৰে কালি বৰাদেৱে কোৱা কথাটো মই ভাবি চালোঁ বহুত চিন্তাও কৰিলোঁ বৰাদেৱে ঠিকেই কৈছে তই ব্ৰাঞ্চটো সলাই ল কিয় সলাম নসলাও যিটোৱে নিপিন্ধ কিয় অফিচৰ কথাটো অকণমান কাপোৰ কানিত মেইনটেইন কৰি চলিবি কিছুমানে এনেকুৱা কাপোৰ পিন্ধি আহে অফিচলৈ আহিছে নে আড্ডা দিব আহিছে ধৰিবই নোৱাৰি দেউতা ৰ'বাচোন আৰু দাদা এই শনিবাৰে শনিবাৰে যে কিবা অসমীয়া পৰম্পৰাগত ড্ৰেছ পিন্ধিব লাগে সেইটো আজিকালি চলি আছে নে প্ৰথম কেইদিনমান চলিছিল তাৰপিছত চব ফুটুকাৰ ফেন হ'ল দুই এজন উত্তুৎসাহীয়ে পিন্ধি আহে আচ্ছা খবৰ কৰিব লাগিব ময়ো পিন্ধি যাব লাগিব ৰ মই বেলেগ এটা কথাৰ কাৰণেহে তোৰ ওচৰলৈ আহিছিলোঁ কালি বৰাদেৱে কোৱা কথাটো মই ভাবি চালোঁ বহুত চিন্তাও কৰিলোঁ বৰাদেৱে ঠিকেই কৈছে তই ব্ৰাঞ্চটো সলাই ল কিয় সলাম নসলাও তেৰিকা তই কথাটো বুজিবলৈ চেষ্টা কৰচোন তই চম্ভালিব নোৱাৰিবি আৰে মই যদি ওলাই দিওঁ মোৰ নিচিনা মোন কাকতি কোনোবা এটাতো চম্ভালিব আৰে মই কিয় নোৱাৰিম নহয়ও বহুত কৰাপশ্যন চলে বুলি শুনিছোঁ তই নোৱাৰিবি নেকি মিছামিছি তোৰ শত্ৰু বাঢ়িব আৰে বাঢ়ক না তিলিকিত চম্ভালি ল'ম ডণ্ট ৱৰি কিন্তু মনত ৰাখিবি দুৰ্নীতিৰ বোকাত লুতুৰি পুতুৰি হৈ মানুহক মুখ দেখুৱাব নোৱাৰা অৱস্থা নকৰিবি দেউতা তুমি মোক তেনেকুৱা বুলি ভাবিলানে হস্তিৰো পিছলে পাওঁ সজ্জনৰ বুৰে নাও তই কোন কোটা বাৱা হ'ব ইমান চিন্তা কৰিব নালাগে মই সৰু হৈ থকা নাইতো চম্ভালি ল'ম খালি মোৰ এল ডি এ বুঢ়া এটা আছে সেইটোক লৈহে মোৰ মাথাটো গৰম হৈ থাকে মোৰ ওচৰলৈ মানুহ আহিবলৈ নাপায় টানি লৈ গুচি যায় কথা অফিচত নাপাতে কেণ্টিনতহে পাতে এইটোৱে হৈছে আচল ইম্পৰ্টেণ্ট অফিচ বুজি পাইছ নাই ইম্পৰ্টেণ্ট ব্ৰাঞ্চ তই লাহে লাহে এই আদব কাইদাবিলাক বুজি পাবি মানে ঘটনা হৈছে কি তোৰ ব্ৰাঞ্চটো হৈছে আদান প্ৰদান ব্ৰাঞ্চ বুজিছ নাই তথাপিও অকণমান সাৱধানে থাকিবি
থাকিমতো এনে বেছি চিন্তা কৰে মানে সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস হরলিক নিহার জেসমিন হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি মহিন্দ্রা ব্লেজো বিএস ফোর ফিউয়েল স্মার্ট সিআরডি কা ফায়দা গ্যারান্টি কে সাথ সানফেস্ট মারিলাইট সাহ করে সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডোরিটস ডাইনাসোর এসবিআই লাইফ পালস ক্যান্ডি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট চোরা কি কারে অহা 4 সেপ্টেম্বরের উপভোগ কর আপনার প্রিয় চ্যানেল রঙত।